অসমীয়াত এষাৰ কথা আছে নহয়, বোলে চিকুটি লাও বুঢ়া কৰা। ঠিক ভাবিছে, এনে বিপদ আহিব বুলি ভবাই নাছিলোঁ। এজন যদি ডালে ডালে আনজন পাতে পাতে, মুঠতে ভৰি ফ্ৰেকচাৰ হোৱাটোৱে আমাৰ বাবে কাল হ'ল। সঁচাকৈ বিপদ আহিলে চব ফালৰ পৰাই আহে। আপোনাৰ ফোন আহিছে। এইবোৰ কাৰ কাম? মোৰে হয় বাৰু। হেল্ল', কি লাগে? যোৱা। হেল্ল', এই অলকা। কওকচোন। সৰুকে মই মোটকা এটা খাই গলো। কি কৈছে এইবোৰ? কেনেকে? কেনেকেতো বাদ দে অ'। কি মিলা এখন চিজিল কৰ। কি কয়? ভাঙিলে নেকি? মোৰ এখন 1.5 মাহ মান লাগিব। হা? কি লাগিব? হা? হেল্ল', কিনো কয় এইবোৰ? হেল্ল', এইবোৰ কিয় নালাগে? উফ ৰাম, ৰ'বচোন ৰ'ব। ইমান খৰখেদা কিয় কৰিছে আপুনি? এনেই প্ৰেছাৰ আছে আপোনাৰ। ৰ'বচোন ৰ'ব, ইমান কন্দা কথা কিয় কৰিছে আপুনি? কি হৈছে জানিতে লওক। এইজনীৰ মাতটো দেখোন য'তে ত'তে শুনা হৈছো। মিছ কৰিছো চাগে। ইমান ৰাউচে তুলিছ কিয়? মোচোকা এটাহে খাইছো, সামান্য মৰি যোৱা নাই নহয়। নিশ্চয় দিবি, একো হোৱা নাই নহয় তেনেকুৱা। ঠিক আছে তেতিয়াহ'লে। চাহ বনাওঁতে দিনবোৰ গৈছে আৰু। ফিল্ম এখনত কাম কৰাৰ ইমান যে ইচ্ছা আছিল, একোডাল নহ'লে। মই বনামতো। কি কি কৰিব লাগিব? আৰম্ভণি হ'ব। লাহে লাহে তুমি পানীত নামি গৈ আছা, তাৰপিছত লাহে লাহে ডুবি গ'লা। নামটো কি হ'ব? নামটো গৈ ভেজ পানী মে। কি কৈছ? মই কি ক'লো? তহঁত দুটাই মোক কিবা কিবি কৈ থাক না মনে মনে। চাবি কেতিয়াবা ঘৰ এৰি গুচি যাম। নামটো পিকনিকটো গৈ লওক, তাৰপিছত ভাবিম দিয়া। পিছে পিকনিকটো কি কৰা যায়? মই কি জানো? এটা কাম কৰোঁ নহ'লে, ইহঁতকেইটাক ঘৰতে ৰাখি আমি গৈ আহোঁ পটককে। বুঢ়াই থব। একো নাই, বৌ আহিল নহয়, টেনচন নাই। মজা তেন্তে, ভালেই হ'ব দিয়া। ঠিক আছে। জয় হনুমান জ্ঞান গতি। বস্তুখিনি চব ৰেডি হ'লনে নাই? মজা। মিছ কৰা নাছিলো মানে। পাখন্দি শুনচোন, মই যদি বিদায় লওঁ তই কি কৰিবি বাৰু? আপুনি যি কৰিম বুলি ভাবিছে ময়ো সেইটোৱে কৰিম। মই জানিছিলো তই আকৌ বিয়া পাতিবি। মানে তহঁতি ইয়াত কি কৰি আছ ৰাতিখন? কাইলৈ পিকনিক যাম, ৰেডি হৈ আছো। ঠিকেই ভাবিছ। লাহেকে পানা। এইটো কেনেকে কৰে? এনে আপোনাৰ মোলে এতিয়াও মৰম আছেনে? বিৰাট তোৰ নিচিনা আৰু এজনী লৈ আনিবলৈ মন যায়, বুজিছ? কি? লাহেকে খুলি ভিতৰলৈ ভৰাই দিয়া। আমি আমাৰ কাম কৰি ল'ব, বাদ দে সেইটো কথা। তহঁতে ইয়াত কি কৰি আছ? পিকনিক যাওঁ, ওলা সোনকালে। প্ৰথমতে ঠেলি লহি। এই লেকচাৰ বাদ দি গাড়ী ঠেল। জোৰ লগা। অ মা, বৰ্তা নাযায় নেকি? তহঁতি বস্তুবিলাক ভৰা, আমি গৈ আছো। ঠিক আছে।
ব'ল আমি ওলাম যাম অঁ ব'লা ব'লা ভালকে বহিছেনে চিট বেল্টবোৰ লগ লায়াকে কথা ক'ব আৰু পাদিলো লায়াছে পাতিবা তহঁতে আমাক অকলে ঘৰত এৰি থৈ যাম বুলি ওলাইছিলি ন নহয় মানে আমি মাতিব গৈছিলোঁ কিন্তু আপোনালোক ইমান ধুনীয়াকৈ শুই আছিলে সেইকাৰণে ডিষ্টাৰ্ব নিদিলোঁ আৰু নাই নাই তহঁতৰ টকা পাতি মই জানোতো ভালকৈ আমাক এৰি থৈ যাম বুলিয়ে ভাবিছিলি সিহঁতে বুজিছ নাই তোৰ হে নহয় মানে এই নৌবৰ গাড়ীত বহিলে আকৌ গাটো বেয়া কৰে নহয় সেইকাৰণেহে এইটো আছে নহয় আছে আৰু আছে তোৰ হেৰি নহয় তোমালোকে গাটো বেয়া নেকি বাৰু গোটেই পইচা আছে নহয় মই তোমালোকে মোৰ নতুন কাপোৰযোৰ পিন্ধি আহিলে বৈ অ' বৈ সোনকালে আহ এইজনীও পিন্ধি আহিলে চব কাপোৰ জ্বলাই দিম মই অ' শুনা না মই কিন্তু একো নাখাওঁ দেই এনেই ফুলি গৈছোঁ এৰা ফুটি যাম এইফালে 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 সোঁফালে এইজনী চাই পেলাই যাচোন মই লগাইছোঁ যোৱা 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 তুমি সেই মাইনাহঁত বাহঁতৰ লগত খেলি থাকা যোৱা অঁ যোৱা বেছি দূৰ নাযাবা আকৌ বেছি দূৰ নাযাবা দেই আমাৰ ওচৰতে থাকিবা কিনো কৰি থাকা তুমি উফ ৰাম মই নোৱাৰিছোঁ আৰু ইয়াৰ পৰা যাওঁ দেই বমি আহিছে যা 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 বুঢ়া হৈ গ'ল তথাপিও ইহঁতৰ মানে ইছ কিনো জীয়াৰ আগত লাজ লগা নাই হেৰি একো নহয় না খানাখিনি উলিয়াই দিওঁ ন মই বনাই আনিছোঁ কি হ'লো সেইটো দেখা নাই কোনটো সেইটো ভাইটি বুঢ়া কান্দিছে বুলি গম পালে থ'ব আৰু আপোনাক কি খাই মাৰিলে আৰু মোক আজি বুঢ়া মানুহ ওলাই যাব নালাগে তোৰ কাৰণে দিয়া একো নহয় দিয়া দেখা নাই কিমান লাগিছে একো নহয় একো নহয় পগলা আগৰ কলেজৰ দিনবোৰলৈ মনত পৰে নে তোমাৰ কেলেনো মনত নপৰিব যিটোহে অসভ্য আছিলা তুমি এনেই বুঢ়া ধুলীয়া তাতে আকৌ নাচনীৰ অভাৱ এই ইয়াতে ভাল লাগিছে আৰু ৰ'বা ই জীয়েৰা আহিছে ইফালে যোৱা উফ মোৰ বয়ফ্ৰেণ্ড সোপা ক'ত বে মই যাওঁগৈ ইয়াৰ পৰা এই কিবা এটা কৰি ৰখোৱা তাইক গোটেই সোপাৰে প্ৰেম জাগিছে কৃষ্ণ ইয়াত কোনো নাহিলেই হ'ল আৰু গোটেই পাৰ্কটো দখল কৰি ল'লে এতিয়া ক'ত যাম মানে কৈভেজ পানী মে নিজে সোমাই যা পানী তেতিয়া তই লৈ আহিলি তই এই কামটো কিয় কৰিলি মই নাই অনা নহয় এইকেইটা কেনেকৈ আহিল তেন্তে এইকেইটা হা মই গমেই নাপাওঁ সিহঁতে গাড়ীত নিজে নিজে আহি বহি আছে তই মানে অন্ধ আৰে কেনেকৈ আহিল মই গমেই নাপাওঁ মই মানে পগলা ন লাগি যাওঁ এখন তেনেহ'লে এতিয়া এখন লৈ আনো সিদিনা তোৰ বাইকৰ পিছফালে আহি বহি যাওঁতে তই গম পাইছিলি এইটো কথা হয় বাৰু এইটোৱেতো কৈছোঁ কিন্তু তই যে দৰ্জাখন খুলটো গম নাপালি না নেপালো কোন আহিছে চা শুনা না শুনিছোঁ ব'লা কণী খাম কণী খাবা দা কিয় নালাগে ন দাদায়েক যে মৰম ব'লা কি হ'লনো যা কণী খোৱাগৈ তোক চালা চাবি দে আগতে খুৱাই আহিল এই আমালৈও আনিবি দেই মই নিমখ অকণ খাই যাওঁ বুলি আহিলোঁ ৰান্ধিছা চাওঁ অকণমান নিমখটো চাওঁ থেংক ইউ জিৰাটো টেষ্ট কৰোঁ বুলি ভাবিছিলোঁ অকণ জিৰাটো কিনেই হৈছে জানো শান্তি নাই দেই মানুহডালৰ পৰা ধনিয়া সেই ধনিয়াটো বৰ তিৰিলকৈ বহিছে নাই চাওঁ অকণমান চাওঁ এই ছাগলীটো সি
দিছে নাই অকণমান বোলো থুলমূলকৈ এইটো লওক কেনেকুৱা হৈছে ৰিপৰ্টটো দি দিব মই ফাইনকৈ ৰিপৰ্টটো পঠাই দিম বাৰু সঁচাকৈ লৈ গ'ল পাই মই এচব বনাবলৈ নাই আৰু কি হয় টাইট দিব একদম চুচি বাচি খাবা দেই তই মাংস নানিলি নেকি আনিছোঁতো 2 কেজি লোকেল মুৰ্গী আৰু 2 কেজি খাহী ইয়াত ক'ত আছে ইয়াত দেখা মাংস কি হ'লে ইয়াত মই বিচাৰি পোৱা নাই যে চব কি মিক্স হৈ গ'ল নেকি নে আলুৱে খালে ঐ মাংস কি হ'ল হেত মনে মনে থাকাচোন কিয় কি হ'ল বোৱাৰী আৰু মাংস নাই নেকি দিবলৈ মন নাথাকিলে মাতিবই নালাগে ন নহয় মানে ভাল পোৱা নাই নেকি যাওঁগে ব'লক ব'লা ৰ'ব দিব এই নিদিয়ক কিয় পাতিমো চব বুঢ়াই খালে এইবোলে নিমখ এইবোলে ধনিয়া এই বুন্দাটো এইটো মাংস পিপাসুটো এইটো কিমান মাংস খোৱা এইটো তোৰ বাপেৰ বুন্দা কি হ'ল গুচি আহিলে যে খানা নোখোৱা নেকি এইবিলাকৰ লগত খানা খায় নেকি মাংস নাপালা নেকি আৰু অকণমান এই কিনো চব ঘৰৰ মানুহে হেল্ল' ক'ত আছা তোমালোক মানে মই এটাহে তোমালোকক এটাকো বিচাৰি নাপাওঁ যে কিয় সময়ত চবকে ব্ৰেকআপ দিম আজি মোৰ কণৰ নিচিনা নহয় দেই ফুটা বেৰা দেখোন ইয়াত কিডাল প্ৰতিফলিত হৈছে নাই এইবিলাক নহ'ব কি বুজাব বিচাৰিছে ধৰিবই পৰা এনেই অহা হ'ল ভাই এই ঠাইটো যিটো বিচাৰিছিলোঁ সেইটো নহয় চাদৰখনৰ ফুল কিবা ইমান ধুনীয়া লাগিছে দেখিজনী ঘৰত শিকাই দিম মই নিদিবা মোৰ মানুহটো ক'ত গ'ল বাৰু ইমান টাইম মই দেখা নাই আছে চাগে ক'ৰবাত এইফালে আছে ঘূৰি ফুৰিছে চাগে কোন আছে বচা কথাটো হৈছে বলচোন বল নমাই দে মৰি যাম এতিয়া মৰি যাম এনিভাৰ্চাৰীটো অটলে যাব বাবা নমাই দে কি ফটো আমি কৈছো নমাই দে মৰি যাম কেনেকৈনো আমি কম্পিউটাৰ ঘূৰাই ল পিঠি আৰু মোৰ খাৰ আৰু ভালকে ধৰিবি দেই মৰি গলো বিৰাট ভয়ানক মাৰিবি নেকি ৰ ৰাম জমৰ দুৱাৰ দলি পৰা আহিছো ল'ৰাটো দেখা ক'ৰ ল'ৰা তোৰ বয়ফ্ৰেণ্ডটো কোন বয়ফ্ৰেণ্ড মোৰ এইবিলাক নাই দেই চি দদাৰ পৰা একো শিকা নাই হ'বলা ইমান ভাল লাগে বিয়া পাতি বৈৰক সোধ হয় নাই কিমান মৰম কৰে শাহুৱেকে হয় নাই পাৰ্কত কাৰ কথা কৈ আছিলি তেনেহ'লে সেয়া মানে এনেহে কৈ আছিলোঁ আপোনালোকে যিহে কৰিছে পিকনিক স্পট গৈ হানিমুন স্পট হৈ গৈছিল খং উঠি গ'ল চাহ লওক ঐ বচোন
তই যে আমাৰ ইয়ালৈ আহি আহি থাক তহঁতিতো বিয়া পতা নাই সেইটোতো মহাপাপ তই জান নাজান তহঁতিতো বিয়া পাতিবি ন তেতিয়াহ'লে একো নাই দেখিছ সি বল ইয়াক কোনে গা ধুৱাব অঁ গৈছোঁ কথা মাৰিবলৈ আহিছোঁ দেখিছ বিয়া নাপাতো দেই মোৰ কি বিয়া হোৱা সময় হৈছে নেকি কোৱাচোন ইমান কামুৰিব পাৰে এই ৰ কিবা এটা কৰিম তোমাক মই আগৰ পৰাই কৈ আছোঁ কিবা এটা কৰিবলৈ মই ঘৰলৈকে যামগৈ নেকি নোৱাৰিছোঁগৈ আৰু তহঁতি কিন্তু মোক নাপাবি এইবাৰ কাকো নোকোৱাকৈ ওলাই যাম মই চাই থাক তহঁতি এই ৰ কিবা কৰি খেলিব লাগিব ঐ মোৰ পায়খানা হোৱা মেডিচিনটো কি হ'ল কি হ'ল কি কি যে কেপচুল খোৱালে বুঢ়াডালে দে চব ঢালি দে খুব বেলেগক মেডিচিন দি থাকে নহয় আজি গম পাব বুঢ়াই ঢাল ঢাল গোটেই খোপা ঢাল আৰে ইমান নিদিয়ে নহয় এচামুচ দিলেই হৈ যায় আৰে ইমান নিদিয়েতো বৰ্তাৰো কি হাগা টান হৈছে নেকি নালাগে তহঁতে আমাক খেদিব আমি নিজেই গুচি যাম দে এইখন ঘৰৰ পৰা যোৱাটো নোৱাৰো কি কেইদিনমান পাছততো এই গোটেই পৃথিৱীখনৰ পৰাই গুচি যাম এওঁৰ খুব মনো বাবাৰ লগত সময় অতিবাহিত কৰাৰ তাক যে সৰুতেও নাপালে বহুত মনো থকা দিনকেইটা তহঁতৰ লগতে হাঁহি ফূৰ্তিৰে থকাৰ আমাৰ মাইনাক বোলে সৰুতেই সেই জ্ঞানখিনি দি যাব যিখিনি নিজৰ জীৱনটোত শিকিলে মই কথাটো হাঁহি উৰুৱাই দিছিলোঁ কিন্তু তেওঁৰ ওচৰত যে বেলেগ উপায়ো নাছিলে গোটেই সম্পত্তিখিনি তহঁতৰ নামত লিখি থৈ যাব বোলে আৰু বিনিময়ত তহঁতৰ অকণমান সংগ বিচাৰিছিলে মানুহটোৱে খুৱাই দে দুচামুচ কি গোটেই বটলটোৱে ঢালি দে বাবা যাওঁগৈ দে নোমাল গুণ্ডা ক'ৰ পৰা ওপৰ তললৈ জাবৰবোৰ কাৰ পোৱালি তহঁত দেখোন চব গুচি আহিলে সেই পোৱালিটো অকলে আছে ঘৰ ইটো আহিছে এইগৰাকী কি হ'ল তহঁতৰ কিহে পালে ইজনীও আহিল কি হ'ল তহঁতৰ ৰাম চবেই দেখোন মোক আগুৰি ধৰিলে কি মামলা পোৱালিটো অকলে এৰি থৈ তহঁতে কি কৰিছ ইয়াত এইটো দিওঁ নেকি একশন তেল বাঢ়ি চিজিল হওক সোনকালে এই বুঢ়া খবৰ হ'ল আৰু তইতো চিজিল কৰিব লাগে কথাবোৰ এই গোটেই মুখাক কেলৈ লৈ আহিলি আৰু নাই এনেই আহিলোঁ পুখুৰী কিনাৰতে আপোনাৰ লগত বহোঁ বুলি ৰাম বহি যা আৰু তেতিয়াহ'লে দে গোটেইখন গাই যা আৰু অন্য কামটো নায়েই আৰু তহঁতৰ হয়নে নহয় মোৰ ওলাল গতিকে যাওঁ আৰু ব'ল দেই ব'ল তহঁতে শান্তি নিদিলি দেই পুখুৰীৰ পাৰত বহি আছোঁ ইমান ধুনীয়াকৈ